माय डियर लर्नर्स एंड व्यूअर्स वेलकम हेयर आई एम प्रसेनजित नमस्कार आज ये भिडिओ सप्तम श्रेणी गणित पाठ्यपुथिर चैप्टर 11 अनुशीलिनी 11.1 क्वेश्चन नम्बर 8 और 9 समाधान कर बुझा दियार चेस्टा कर आगते पाँच भिडिओ आपलोड कर माय डियर व्यूअर्स एंड लर्नर्स आज अष्टम श्रेणी गणित पाठ्यपुथिर 11.1 क्वेश्चन नम्बर 8 पर आज समाधान करम यार आगते चार भिडिओत क्वेश्चन नम्बर 7 लेके समाधान कर दिया आज एटर पर आरम्भ कर 8 नम्बर क्वेश्चन तो आसे ए बी सी एट समद्विबाह त्रिभुज जो ए वि समान ए सी समान 7.5 सेन्टिमिटार तमान ए वि और ए सी समान और ए वि ए सी जोख हल 7.5 सेन्टिमिटार और बि सी 9 सेन्टिमिटार एर पर बि सी लनाय ए डिर उच्चता 6 सेन्टिमिटार इतना त्रिभुज ए बि सी कल उलिवा तमान त्रिभुज ए त्रिभुज तो ए बि सी आम कल उलिया लगे और सीर पर ए वि लना उच्चता सी कि हम तमान सीर पर सी बाहुटर उच्चता बाहुटर आम दिक्कत जो उलियब लगे आसन करूँ इतना समाधान कर बि सी त्रिभुज तो आज ए बि सी त्रिभुज प्रथम कल उलिया लगे गिभेन आम दिया ए बि सी एट कि समुद्रबाह त्रिभुज आम जानूँ समुद्रबाह त्रिभुज दो बाहू समान थके तमान इतना ए वि बाहू समान ए सी बाहू दी आस ए वि बाहू समान ए सी बाहू और यार मान तो कि जोगटो कि 7.5 सेन्टिमिटार तमान ए वि बाहू जोग 7.5 सेन्टिमिटार तेन ए सी बाहू कि 7.5 सेन्टिमिटार और कि दिया बि सी बि सी बाहू तो जोग दी आस 9 सेन्टिमिटार और कि दिया ए डि त्रिभुज उच्चता ए डि ए डिर मान कि 6 सेन्टिमिटार इतना आम प्रथम त्रिभुज ए बि सी कल ओल आम जानूँ त्रिभुज कल सूत्र हल हाफ इंटू भूमि इंटू उच्चता तेनाली ए बि सी त्रिभुज भूमि हल कि बि सी बि सी लिखी दिल और उच्चता और नती कि ए डि लिखी दिल इतना हाफ इंटू बि सी बि सर मान तो कि 9 सेन्टिमिटार 9 इंटू ए डिर मान कि 6 सेन्टिमिटार सेन्टिमिटार इंटू सेन्टिमिटार कि बर्ग सेन्टिमिटार तमान कार्डि कि बर्ग सेन्टिमिटार दुरे छरण कर पड़े तीन दुगुण छुण तीन दुगुण 27 बर्ग सेन्टिमिटार इतना आम ए बि सी त्रिभुज कल आम पाल 27 बर्ग सेन्टिमिटार इतना आम उलिया लगे प्रश्न दी सीर पर ए वि लना उच्चता सी कि हम तमान सीर पर ए वि लना सी इतना जुक्ति उलिया लगे इतना अहम इतनी ए बि सी त्रिभुज तो भूमि तो ए वि धरी लो तार उच्चता उन्नति कौन तो हम सी हम ए बि सी त्रिभुज ए बि सी त्रिभुज भूमि जो भूमि कि धरल ए वि समान कि 7.5 सेन्टिमिटार तर उच्चता कि हम सी सी आम उलिया लगे कि जानूँ ए बि सी त्रिभुज कल कि आज कल मान कि 27 बर्ग सेन्टिमिटार तीन ए बि सी त्रिभुज कल सूत्र कि लिख हाफ इंटू भूमि इतना भूमि आम धरीम ए वि हाफ इंटू भूमि इंटू उच्चता उन्नति कि सी
इकुअल टू 27 এতিয়া আমি কি করিম হাফ ইনটু এবির মানটো আমার কিমান দিয়া আছে এবির মানটো আমার দিয়া আছে 7.5 সেন্টিমিটার 7.5 সেন্টিমিটার সি মানটো নাই সি আমাক উলিয়াব লাগে ইকুয়াল টু 27 আমি একে ইজিতে করে দিও এটা আমি এদরে করে দিব পারো সি ইকুয়াল টু একেবারে করে দিও ইয়াত 27 আছে এইটো তো ইয়াত 1/2 আছে এইটো আমি যদি এপাৰে যদি উল্টাই যাব তো উপরে যাবগৈ 1/2 আছে 2/1 হয়ে যাব তলত 1 নিলিখলে হব আর 7.5 টি পূর্ণত আছে এটা হর্ন হয়ে যাব হর্ন হলো তলত আহি যাব তাহলে তার মানে কি আমি জানো যে যদি সমান চিহ্নের এপার তাহলে প্লাস থাকলে মাইনাস হয় মাইনাস থাকলে প্লাস হয় সেইদরে হরণত থাকলে পূরণ হয় পূরণত থাকলে হরণ হয়ে যায় তলত আহি গেল এটা আমি কি করিম 27 ইনটু 2 7.5 আছে 7.5 টা আমি 75 লিখে দিল 11 দশমিক আছে উপর আমি 10 দিয়ে দিল এটা যদি আমি কটাকাটি করে কি হব আমি 5 এর কটা করে 5 দুগুণ 10 5 গুণ 5 5 গুণ 5 15 75 3 এর কাটলে 3 5 গুণ 15 3 এর 3 গুণ 27 আমি কিমান পালো ইয়াত আছে 9 × 2 × 2 নদুগুণ 18 18 দুগুণ 36 36/5 36 যদি আমি পাঁচের হরণ করি কিমান পাম 5 × 7 = 35 এক থাকলে 5 × 2 = 10 তারপরে আমি কিমান বললো 7.2 সেন্টিমিটার আমি কিদরে পাইলো আমি ইয়াত হরণ করে দেখাই দিছো 36/5 কেবার যায় জানে 5 × 7 = 35 ছয়ের পর 5 গুলো 1 এটা দশমিক দিলে এটা শূন্য আনিল 5 × 2 = 10 কিমান পালো আমি 7.2 তার মানে সির দৈর্ঘ্য আমি কিমান পালো 7.2 সেন্টিমিটার আমি এদরে লিখিব পারো সির যোগ কিমান 7.2 সেন্টিমিটার এতিয়া আমি 9 নম্বৰ অংকটোলৈ আগবাৰো 9 নম্বৰটো আছিলে এবিসি সমকোণী ত্ৰিভুজৰ এ কোণটো আছিলে 90 ডিগ্ৰী এডি বিচিৰ ওপৰত লম্ব যদি এবি 12 সেমিৰ এচি 5 সেমিৰ বিচি 13 সেমিৰ হয় তেন্তে এক নম্বৰটো দিছে এবিসি ত্ৰিভুজৰ কালি উলিয়াব লাগে আৰু 2 নম্বৰটো এডি দৈৰ্ঘ্য নিৰ্ণয় কৰিব লাগে আহাচোন আমি কৰো আমি প্রথমে কি করব লাগবে এ বি সি একটা সমকোণী ত্রিভুজ আঁকি লোক এই সমকোণী ত্রিভুজটা কি আসলে এ কোণটো 90 ডিগ্রি আসলে এ কোণটো 90 ডিগ্রি আর এত কি কি দিয়া আছে এ বি সি একটা সমকোণী ত্রিভুজ আমি লিখিল আঁকিল ইয়ার এ কোণটো আছে 90 ডিগ্রি করল এ ডি বাহু বিসির উপর লম্ব আর এ বি কি দিয়া আছে এ বি কি দিয়া আছে 12 সেন্টিমিটার আর এ সি কি দিয়া আছে 5 সেন্টিমিটার আর বিসি কি দিয়ে আছে 13 সেন্টিমিটার বিসি এটা আমার প্রথম তো এক নম্বর প্রশ্ন হচ্ছে এবিসি ত্রিভুজের কালি উলিয়াব লাগে এবিসি ত্রিভুজের কালি কি হব আমি কালির ফর্মুলাটা জানি হাফ ইন্টু ভূমি ইন্টু উচ্চতা তাহলে যদি হাফ ইন্টু ভূমি ভূমি যদি আমি এবি ধরো তাহলে আমি এবি লিখিল ইয়াত উচ্চতা বা অন্য দৈর্ঘ্য আমি এটা ধরল উচ্চতা কি আছে এসি তাহলে কি হব 1/2 × এবি এবির মানটো কিমান আছে 12 সেন্টিমিটার এসির মানটো কিমান আছে 5 সেন্টিমিটার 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 বর্গ সেন্টিমিটার বর্গ সেন্টিমিটার বা কালির একক বর্গ সেন্টিমিটার তো 6 × 12 5 গুণ কিমান বলো 30 বর্গ সেন্টিমিটার তা আমি এবিসি ত্রিভুজটোর কালি পাই গেলো 30 বর্গ সেন্টিমিটার এতিয়া আমাক উলিয়াব লাগে এডির দৈর্ঘ্য এডি এডির দৈর্ঘ্য এতিয়া আমি কি করিম এতিয়া আমি দেখিলো যদি আমি ত্রিভুজটো এই যে এবিসি ত্রিভুজৰ
আমি যদি ভূমিটো বিচি ধৰি লওঁ, যিহেতু এডি বিচিৰ ওপৰত লম্ব, তো বিচি যদি ভূমি হয় তেনেহ'লে উচ্চতা কি হ'ব এডি। তেতিয়া আমি কি কৰিম, ত্ৰিভুজ এ বি চিৰ এতিয়া আমি কি ধৰি লৈছোঁ ভূমি, ভূমিটো কি ধৰি লৈছোঁ বি চি, ইগলটো কিমান আছে 13 সেণ্টিমিটাৰ, আৰু উচ্চতাটো কিমান হ'ব, উচ্চতা অনুতিটো কিমান হ'ব এডি দিয়া আছে, এডিৰ মানটোৱে আমাক উলিয়াব লাগে। এতিয়া আমি কি কৰিম, আমি জানো যে ত্ৰিভুজ এ বি চিৰ কালি, কালি কিমান আছে, কালিটো আমি পালোঁ যে এ বি চি ত্ৰিভুজৰ কালিৰ মানটো কিমান 30 বৰ্গ চেণ্টিমিটাৰ, আৰু ত্ৰিভুজৰ কালিৰ সূত্ৰটো কি হাফ ইনটু ভূমি। এতিয়া আমি ভূমিটো কি ধৰিছোঁ বি চি, আমি ভূমি লিখিলোঁ বি চি, কিন্তু উচ্চতা কি আছে এডি, ইগলটো 30, একেবাৰে ইজি। এতিয়া আমি কি কৰিব লাগিব, 1/2 ইনটু বি চি, বি চি মান কিমান আছে 13 সেণ্টিমিটাৰ, কিন্তু এডিটো আমাক উলিয়াব লাগে, ইগলটো 30। এতিয়া আমি কি কৰিম, একেবাৰে উলিয়াই দিওঁ, এডি ইগলটো কি হ'ব 30, এইটো যিহেতু 1/2 আছে উল্টাই যাব, কি হ'ব 2/1, টু তলত 1 নিলিখিলে হ'ব, 13টো যিহেতু পূৰ্ণ আছে তলত হৈ যাব হৰণত। তেতিয়া আমি কি কৰিম, 13টো আমি হৰণ কৰিব নোৱাৰোঁ, কাটাকাটি কৰিব নোৱাৰোঁ, সেইকাৰণে আমি কি কৰিলোঁ 30ৰ লগত 2 ইনটু কৰিলে কি হ'ব 60/13। এতিয়া আমি 60ক 13ৰে হৰণ কৰি চাওঁ কিমান হয়, 13 60ত কেইবাৰ যাব, 5 ৩ ৬৫ হৈ যাব, তেনেহ'লে বেছি হৈ যাব 4 বাৰ যাব, 3 4 12 2, 4 1 4 5 52, 10ৰ পৰা 2 গ'লে 8, এতিয়া আমি দশমিক এটা দি এটা এটা শূন্য দিলোঁ, এতিয়া কিবা যাব 5 5 ৩ ৬৫, 6 ৩ কিমান হ'ব 78, 3 6 18, 6 6 7, 10ৰ পৰা 8 গ'লে 2, ইয়াত আমি এটা 8 শুনি দিলোঁ, এবাৰ কেইবাৰ যাব 13 গুণ 13, আকৌ বিয়োগ কৰিলোঁ কিমান হ'ল 7, আৰু দি দিলোঁ 5 ৩ ৬৫, এইদৰে গৈ থাকিব। তেতিয়া আমি দেখিলোঁ আমাৰ দশমিক পিছত দুটা অংক লিখিলে হৈ যায়, তেতিয়া আমি কি লিখিব পাৰোঁ, যিহেতু দশমিকৰ পিছত 3 নম্বৰ ঘৰটো কি আছে 5 5 5 বা 5ৰ বেছি হ'লে আমি ইয়াত একযোগ কৰি লওঁ, তাৰমানে আমি কিমান পাম 4.62 সেণ্টিমিটাৰ, তাহলে আমি কিমান পালোঁ 4.62 সেণ্টিমিটাৰ, তাৰমানে এডিৰ দৈৰ্ঘ্য কিমান পালোঁ, এতেকে এডিৰ দৈৰ্ঘ্য 4.62 সেণ্টিমিটাৰ। থ্যাংকস ফর ওয়াচিং, ইয়ার পরবর্তী ভিডিওত কুয়েশন নম্বর 10 আর 11 আলোচনা করব আর বুঝাবলে চেষ্টা করা হব। মাই ডিয়ার ভিউয়ার্স, যদি আপনার ভিডিওটি ভাল লাগিছে তেন্তে লাইক করব, শেয়ার করব, আর মোর চ্যানেলটি যদি প্রথমবার চাইছে তেন্তে সাবস্ক্রাইব করে লব, এনে ধরনের ভিডিওর নোটিফিকেশন সর্বমতে পাই যাব। থ্যাংক ইউ সো মাছ।